নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মি ৰঞ্জন দত্তাই মোৰ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ইতিমধ্যে আমাৰ যি মিউচুৱেল ট্ৰেঞ্চফাৰ আছিল, এই মিউচুৱেল ট্ৰেঞ্চফাৰ প্ৰক্ৰিয়া সমাপ্ত হৈছে আৰু শিক্ষকসকলে নিজৰ নিজৰ যিসমূহ বিদ্যালয় আছিল নতুন বিদ্যালয়ত তেওঁলোকে যোগদান কৰিছে। পৰৱৰ্তী সময়ত এই মিউচুৱেল ট্ৰেঞ্চফাৰ প্ৰক্ৰিয়াও অব্যাহত থাকিব, কিন্তু এই মুহূৰ্তত আপোনালোকে নিশ্চিতভাৱে গম পাইছে কালি 9 আগষ্ট তাৰিখে এখন গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যন প্ৰকাশ পাইছে আৰু অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে এই বিষয়ে উল্লেখ কৰিছে, তেখেতৰ ফেচবুক পেজত উল্লেখ কৰিছে। যি কি নহওক, আজি ভিডিঅ'টো মূলতঃ আমি আলোচনা কৰিম যি মিউচুৱেল ট্ৰেঞ্চফাৰ হৈ গ'ল, হৈ যোৱাৰ পাছত আমাৰ জেনেৰেল ট্ৰেঞ্চফাৰৰ কাৰণে যিখন ন'টিফিকেশ্যন আহিছে, এই ন'টিফিকেশ্যনখনৰ ওপৰতে অকণমান আলোচনা কৰিব বিচাৰিছোঁ। কালি মই এটা ভিডিঅ' দিছিলোঁ, ভিডিঅ'টোত এইটো যিটো জেনেৰেল ট্ৰেঞ্চফাৰ, এই জেনেৰেল ট্ৰেঞ্চফাৰটোৰ ওপৰত দিয়া হৈছিল, কাৰণ ইয়াত বিভিন্নজনে ছিংগল ট্ৰেঞ্চফাৰবিলাক ল'ব পাৰিব, তাৰ বাবে বিভিন্নখিনি ক্ৰাইটেৰিয়া ইয়াত উল্লেখ কৰা হৈছে। এতিয়া বিভিন্নজনৰ মনত এটা প্ৰশ্ন হৈ আছে, যিসকলে নৱনিযুক্ত শিক্ষক আছে, এই শিক্ষকসকলে বিভিন্নজনে মোক হোৱাটছআপত মেছেজ কৰিছে বা ইউটিউবৰ ভিডিঅ'ৰ চেনেলত কমেণ্টো কৰা দেখিবলৈ পাইছোঁ, যে সুধিছে যে যিসকল নৱনিযুক্ত শিক্ষক আছে তেওঁলোকে এইটো যিটো জেনেৰেল ট্ৰেঞ্চফাৰ, এই জেনেৰেল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত আবেদন কৰিব পাৰিবনে নোৱাৰে। এতিয়া প্ৰথম কথা হৈছে, যিটো জেনেৰেল ট্ৰেঞ্চফাৰ আছে বা মিউচুৱেল ট্ৰেঞ্চফাৰেই হওক, জেনেৰেল ট্ৰেঞ্চফাৰেই হওক, এই ক্ষেত্ৰত এজন শিক্ষকৰ যিটো HRMS ৰেজিষ্ট্ৰেশ্যন, এই HRMS ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হ'ব লাগিব। আমাৰ মাজত যিসকলে 14 মে' 2022 শিক্ষকসকলক নিযুক্তি দিয়া হৈছিল, যথেষ্টখিনি শিক্ষকক, আৰু সেই শিক্ষকসকলৰ বহুতৰে কিন্তু তেওঁলোকে ৰিমছত নাম অন্তৰ্ভুক্ত কৰিছে, কিন্তু তেওঁলোকৰ যিটো HRMSৰ ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হোৱা নাই, বা দুয়াকে কৰিছে কিন্তু তেওঁলোকৰ প্ৰফাইলটো এপ্ৰুভ হোৱা নাই। এতিয়া প্ৰথম কথা হৈছে যে কি, আপুনি বদলিকৰণৰ ক্ষেত্ৰতেই যদি যিকোনো বদলিকৰণেই হওক, মিউচুৱেল ট্ৰেঞ্চফাৰেই হওক বা যিটো জেনেৰেল ট্ৰেঞ্চফাৰেই হওক, এই ক্ষেত্ৰত যদি আপুনি আগবাঢ়িব বিচাৰে তেতিয়াহ'লে আপোনাৰ HRMS প্ৰফাইল এপ্ৰুভ হোৱাটো বাঞ্ছনীয়। গতিকে যিহেতু এতিয়ালৈকে নৱনিযুক্ত শিক্ষকসকলৰ HRMS পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন সম্পূৰ্ণ হোৱা নাই বা প্ৰফাইল এপ্ৰুভ হোৱা নাই, তেওঁলোকে এই ক্ষেত্ৰত আবেদন কৰিব নোৱাৰিব। পৰৱৰ্তী সময়ত হয়তো তেওঁলোকে আবেদন কৰিব পাৰিব যেতিয়া তেওঁলোকৰ প্ৰফাইল এপ্ৰুভ হ'ব। বন্ধু বান্ধৱীসকল, এই কথাটো আপোনালোকক জনাব বিচাৰিলোঁ, আৰু যিখিনিয়ে একক বদলিকৰণ হ'ব বিচাৰিছে তেওঁলোকৰ বাবে যিখিনি ক্ৰাইটেৰিয়া আছে সেইখিনি ভালকৈ পুংখানুপুংখভাৱে চাই ল'ব লাগিব এবাৰ, তাৰপিছত তেওঁলোকে আবেদন কৰিব পাৰিব। আবেদনৰ ইতিমধ্যে লিংক মুকলি কৰি দিয়া হৈছে, আপোনালোকে HRMSত যাব লাগিব, HRMSত গৈ আপোনালোকে চাব পাৰিব, ইয়াত মুকলি হৈছে, এপ্লিকেশ্যন প্ৰচেছ মুকলি হৈছে। যি কি নহওক বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে এইকেইটা তথ্য আপোনালোকক জনাব বিচাৰিলোঁ। পৰৱৰ্তী সময়ত নতুন আপডেট অহাৰ লগে লগে মোৰ চেনেলৰ জৰিয়তে আপোনালোকক আপডেটসমূহ দি থাকিবৰ কাৰণে চেষ্টা কৰিম, আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকক অনুৰোধ জনাইছোঁ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে। ধন্যবাদ।